কাক বহুত বেছি ভাল পাইছিল অভিনেতা ৰাজীৱ ৰাজনীশে, কাক বহুত বেছি আপোন বুলি ভাবিছিল ৰাজীৱ ৰাজনীশে। আচলতে ৰাজীৱ ৰাজনীশ হয় কোন, তেওঁৰ প্ৰকৃত পৰিচয় আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম, আৰু তেখেতৰ পৰিয়ালত কোন কোন আছে এই সকলোবোৰ তথ্য এই ভিডিঅ'টোৰ জৰিয়তে জনাম। গতিকে আপোনালোকে এই ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, আৰু ভিডিঅ'টো পাৰে মানে শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। প্ৰয়াত অভিনেতা ৰাজীৱ ৰাজনীশৰ সম্পূৰ্ণ নাম হৈছে ৰাজীৱ ৰাজনীশ গায়ন। তেখেতৰ জন্ম হৈছিল 1984 চনৰ 1 এপ্ৰিল তাৰিখে নগাঁৱৰ কৰৈয়নী গাঁৱত। তেখেতৰ শিক্ষাগত অৰ্হতাৰ কথা যদি ক'বলৈ যাওঁ, তেখেতে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছে। তেখেতৰ পৰিয়ালৰ কথা যদি ক'বলৈ যাওঁ, তেখেতৰ বৃদ্ধ পিতৃ মাতৃ আছে আৰু তেখেতৰ এগৰাকী মৰম লগা কন্যা সন্তান আছে। আৰু এয়া চাওকচোন, ককাক আইতাকৰ সৈতে কণ মানুহজনে ইমান মৰম লগাকৈ খেলিছে। আৰু তেখেতৰ এয়া পত্নী আৰু তেওঁৰ কন্যা সন্তান, আৰু তেখেতৰ কণমানিজনীক আচলতে খুব ভাল পাইছিল দেউতাকে। তেওঁৰ লগত ৰিলছ বনাইছিল, বিভিন্ন ধৰণৰ ভিডিঅ'বিলাক কৰি সামাজিক মাধ্যমত আপলোড কৰিছিল ৰাজীৱ ৰাজনীশে। স্ক্ৰীণত দেখা ভিডিঅ'টোকেইটাৰ জৰিয়তে হয়তো আপোনালোকে ধৰিব পাৰিছে, অনুমান কৰিব পাৰিছে যে কিমান ভাল পাইছিল নিজৰ কণমানি জীয়ৰীক। আৰু এনেদৰে যে অকালতে এৰি গুচি যাব নিজৰ দেউতাকে, আচলতে কণমানিজনীও ভবা নাছিল। এনেকুৱা ধৰণৰ ভিডিঅ'ৰ আপডেটসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন অতি সোনকালে পায়।